नमस्कार, मैं आज लिचुर लस्सी बनाय देखुआम। आमार निजरे घर लिचुर गज एटा आछे, डांगर गज। प्रत्येक बसरे गसत हय, खाब नोवारी। एटु बम्बाई लिचु, खाबले बड़ मिठा हय, पोका पकिले। किन्तु राखिब नोवारी गसत, राति राति पाखी बिलाक आहि खाइ पेलाय दिए। अलप केसाते पारिछु, पोका नाय। মই এইবিলাকৰ ভালকৈ ধুই পেলাই বনাম। বজাৰত ওলোৱাৰ আগতে আমাৰটো শেষ হৈ যায়। বান্ধি ৰাখিলে খাবলৈ বৰ মিঠা হয়, কিন্তু বান্ধিব নোৱাৰি, ডাঙৰ গছ। এক বাটিমান মই লৈছো, তুই কেনে চালবিলাক ফেলাই দিম। বাকলিবিলাক ভিতৰত অলপ, মাজেটো লম, বেছিটো পেলাম। গৰম পৰিছে, অলপ অলপ মিঠা হৈছে, বেছি মিঠা হোৱা নাই। টেঙাও আছে, গ্ৰাইণ্ড মিক্সাৰত মই পেষ্ট কৰি ল'ম। হৈ গৈছে, এয়া চাওক, গাখীৰৰ নিচিনা বগা হৈছে। এতিয়া চাকনি দি ভালকৈ চেকি ল'ম ৰসখিনি। পেষ্ট কৰা চেনি দিম, টেঙা কম লাগিব, নিমখ অলপ। চেনি চেনিখিনি ভালকৈ মিহলাই লৈছো। এয়া হৈ গ'ল এক গিলাচ, খাবলৈ বৰ ভাল লাগে।